আজি আপোনালোকলৈ আগবঢ়াবলৈ বিচাৰিছোঁ এটা স্বৰচিত কবিতা আবৃত্তি কৰি। এই কবিতাটো আগবঢ়াইছোঁ প্ৰত্যেকজন দেউতালৈ তেওঁৰ জীয়ৰীৰ ফালৰ পৰা। কবিতাৰ শিৰোনামা হ'ল দেউতা তোমালৈ মোৰ মনত পৰে। দেউতা তোমালৈ মোৰ মনত পৰে, শুনিবলৈ মন যায় মৰমৰ মাতষাৰ। ডাঙৰ মা কাণত ৰিঙিয়াই বাজে, চকুলো সৰে অন্তৰখন দহে। দেউতা হিয়া মোৰ উচপি উঠে, দেউতা তোমালৈ মোৰ মনত পৰে। শৈশৱৰ ধেমালি, কিশোৰীকালৰ অনুশাসন আৰু যুৱতীকালৰ উপদেশ সকলো মোৰ মনত পৰে, সকলো মোৰ মনত পৰে। দেউতা হোমৰ জুইত বহি উৰণি টানি বিদায় দিলা, পাণ ছিঙি হেনো তুমি মোৰ গোত্ৰ ছিঙিলা। তোমাক সোধাই নহ'ল দেউতা, সঁচাকৈ ছিঙিছিলা জানো জন্মৰ বান্ধোন? পাৰি জানো এনেদৰে আঁতৰাব বুকুৰ মঙহ? নোৱাৰিলা ছিঙিব দেউতা পৰাণৰ শিকলি। কম্পিত হিয়া জৰ্জৰিত মন লৈ দিলা আশীৰ্বাদ বিদায় বেলাত। আজিও সেয়াই সাৰথি দেউতা, তোমালৈ আজি বৰকৈ মনত পৰে। মন্ত্ৰৰ ধ্বনিৰে সৈতে ছন্দ মিলাই কন্যাদান কৰিলা, কম্পিত হাতেৰে তুলি দিলা হাত আনৰ হাতত। অন্তৰে কান্দিছিল তোমাৰো আৰু মোৰো। সেই কৰুণ চাৱনি, সেই সেমেকা চকু, উৰণিৰ তলেৰে দেখা আজিও মনত আছে দেউতা। কলিজা মোৰ কঁপাই তোলে, তোমালৈ বৰকৈ মনত পৰে। কলৈ গুচি গ'লা গৈ নিথৰুৱা কৰি, হিয়া ঢাকুৰি কান্দিলেও যে নাপাওঁ দেখা। ক'বলৈ নাপাওঁ অন্তৰৰ ব্যথা, নাপাওঁ মৰমৰ মাতষাৰ তোমাৰ। ব্যাকুল মন মোৰ, বিষণ্ণ হৃদয়, ৰিক্ত নয়নে তোমাক চাব বিচাৰে দেউতা। দেউতা তোমালৈ আজি মোৰ বৰকৈ মনত পৰে।